নমস্কাৰ গ্ৰহণ কৰিব ইংলিছ ডিক্সনেৰী স্বাগতম জনাই আজি এটা অত্যন্ত জৰুৰী বিষয় আপোনালোকৰ আগত দাঙি ধৰিব বিচাৰিছোঁ আৰু সেই বিষয়টো হৈছে কাজিয়া। কাজিয়া হৈছে এনেকুৱা এটা ব্যতিক্ৰম প্ৰতিক্ৰিয়া যাৰ ফলত মানৱ জাতিৰ সন্মান নষ্ট কৰে। গতিকে এনে কাজিয়াই ব্যক্তিৰ জীৱন উলট পালট আনকি নিজৰ সহানুভূতি আন্তৰিকতা হেৰাই যাব পাৰে, ফলত নিজেই নিজকে মাৰি পেলোৱা যেন অনুভূতি হয়। প্ৰথমতে এখন ঘৰত অৰ্থাৎ নিজৰ ঘৰত থকা সদস্য সদস্যাসকলৰ লগত কাজিয়া, খং, দুখ, ঠে, হিংসা, প্ৰতিশোধ, অপমান নকৰাকৈ থাকিব পৰাটো এটা মহৎ গুণ। প্ৰকৃততে যেতিয়া মনত এই বেয়া অনুভূতিবিলাকে ঠাই পায় তেতিয়াই ঘৰৰ মানুহৰ লগত কাজিয়া হয়। এই কাজিয়া ঘৰৰ মানুহখিনিৰ পৰাই আৰম্ভ হয়। ভৱিষ্যতে ওচৰ পাজৰ যিকোনো ব্যক্তিৰ লগত কাজিয়া হৈ শত্ৰু মনোভাৱ পুহি মৰালৈকে সেই কাৰ্য সুচাৰুৰূপে পালন কৰাও দেখা যায়। ফলত লাভ একো নাথাকে, বৰঞ্চ নিজৰ এটা দুখৰ ছাঁ হৃদয়খনত ভৰাই ৰখা হয়, মনটো মুকলি নহয়। লগতে শত্ৰুভাৱ ৰখাৰ বাবে বেয়া অনুভূতিবোৰ প্ৰকাশ কৰা দেখা যায়। এই যি শত্ৰুভাৱে মানৱ সমাজখনক একতা কৰিব নোৱাৰে, ইয়াৰ ফলত নিজৰ ঠাইখন উন্নত কৰাৰ দিশত স্বাৱলম্বী হৈ থিয় দিয়া সম্ভৱপৰ নহয়। আমি আমাৰ শত্ৰুভাৱে আমাৰ ঠাইখনৰ পৰিৱেশটো নিজেই বিনষ্ট কৰোঁ। জীৱশ্ৰেষ্ঠ প্ৰাণী মানুহ হৈও আমি বুজি নাপাওঁ। গতিকে আহক আজিৰ পৰা আমি আমাৰ ঘৰখনৰ মানুহবিলাক যেনে ল'ৰা ছোৱালী, মাক দেউতা, খুৰা খুৰী, বৰমা বৰ্তা, আইতা ককা সকলোৱে মৰম চেনেহ, আন্তৰিকতা, সহৃদয়তা, অহিংসা, নিস্বাৰ্থপৰতা একোটাৰে মিলাপ্ৰীতি কৰি থাকিবলৈ শিকোঁ, তেতিয়াই বুজিব ওচৰ পাজৰ কোনো ব্যক্তিৰ লগতো তেনেকুৱা সংস্কাৰী গঢ় লৈ উঠিব। আৰু তেতিয়াই একতা হৈ আমাৰ অঞ্চল তথা দেশখনকো উন্নতিৰ হকে আগুৱাই নিব পাৰিম। ধন্যবাদ।